দুদিনীয়া কাৰ্যসূচীৰে আজিৰে পৰা আৰম্ভ হৈছে কাজিৰঙাৰ বিহু সন্মিলন 2024। পতাকা উত্তোলন স্মৃতি তৰ্পণেৰে আৰম্ভণি হোৱা কাৰ্যসূচীৰ অন্ত তুলোৱা হয় সাংস্কৃতিক শোভাযাত্ৰা। জনপ্ৰিয় সাংবাদিক চক্ৰপাণী পৰাশৰে উদ্বোধন কৰা শোভাযাত্ৰাত বিভিন্ন জনগোষ্ঠীৰ নৃত্যৰে কাজিৰঙাৰ ৰাজপথ শোভাবৰ্ধন কৰি তোলে। বিভিন্ন শৈক্ষিক প্ৰতিযোগিতাৰ লগতে অনুষ্ঠিত কৰা হৈছে অসমভিত্তিক কাজিৰঙা বিহুৱতী কাজিৰঙা বিহু কুঁৱৰী নৃত্যশ্ৰী 2024 প্ৰতিযোগিতা। খুব ভাল লাগে আৰু বিহুখন বুলি ক'লে এতিয়া মোৰ এইবাৰ কিয় নাজানো ৰাইজে মাতিছে বিভিন্ন জেগাত আৰু এবাৰ 15খনমান বিহু অনুষ্ঠানলৈ গ'লোঁ আৰু সাংস্কৃতিক শোভাযাত্ৰাত অংশগ্ৰহণ কৰি এইকাৰণে ভাল লাগে মই ৰাইজৰ লগত থকা মানুহ ৰাইজৰ লগত থাকি ভাল লাগে আৰু সকলোলৈকে মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ কাজিৰঙাৰ এই বিহুখন 85 চনৰ পৰা চলি আছে গতিকে ৰাইজৰ উপস্থিতি খুব ভাল লাগিল বিভিন্ন সাংস্কৃতিক দলসমূহ আহিছে তেওঁলোকৰ শোভাযাত্ৰাত অংশগ্ৰহণ কৰিলোঁ আগে আগে গজৰাজ পিছে পিছে এখোজ এখোজকৈ সকলো আগবাঢ়িছে আৰু এই সাংস্কৃতিক শোভাযাত্ৰাই আমাৰ বিশ্বৰ দৰবাৰ এটাই প্ৰতিপন্ন কৰে যে আমাৰ অস্তিত্ব আছে আমি জীয়াই আছোঁ আমাৰ বিশাল সাংস্কৃতিক সম্ভাৰ আছে আৰু তাতকৈ ডাঙৰ কথা আজি কাৰ্যসূচীত বিদেশী পৰ্যটকো দেখিছোঁ 2 এজন আহিছে বহুতে ফটো মাৰি মাৰি লৈ গৈছে সেইটো এটা ডাঙৰ কথা তেওঁলোকে বুজিবলৈ চেষ্টা কৰিছে মই ইণ্টাৰভিউ ল'লোঁ তেওঁলোকৰ বুজিবলৈ চেষ্টা কৰিছে কি হয় কি কথা কি বতৰা তো সেইটো এটা ডাঙৰ কথা আৰু আমাৰ এই অনুষ্ঠানৰ জৰিয়তে ডিজিটেল মাধ্যমৰ জৰিয়তে টেলিভিশ্যনৰ জৰিয়তে ইয়াৰ ব্যৱস্থাবোৰ বিশ্বৰ দৰবাৰত স্থান পাওক সেয়া আশা কৰিছোঁ সকলোকে শুভেচ্ছা জনাইছোঁ ধন্যবাদ ধন্যবাদ